ডিজিটেল নগাঁও জুৰিলৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে স্ক্ৰীনত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব আৰু মোৰ থাম্বনেইলটো চাই আপোনালোকে গমে পাইছে কিহৰ কাৰণে ভিডিঅ'টো কৰিব লাগিছোঁ। বহুত দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। মতে এন ভি এছ পি পেজটো অ'পেন কৰি ইয়াত মোবাইল নম্বৰ পাছৱৰ্ড কেপচাৰ দি লগিন কৰি ল'ম। লগিন কৰাৰ লগে লগে এই পেজটো অ'পেন হৈ যাব। ইয়াত আপোনাৰ মই এতিয়া কি কৰিম, এপ্লিকেশ্যন ফৰ কাৰেকশ্যন শ্বিফটিং এইটোত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ছেল্ফ আছে, ছেল্ফত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইটো পেজ অ'পেন হৈ যাব। এই 8 নম্বৰ ফৰ্মটো আপোনালোকৰ অ'পেন হৈ যাব। অ'পেন হোৱাৰ পিছত আপোনালোকৰ যদি আমি এতিয়া ডুপ্লিকেট কেনেকৈ অৰ্ডাৰ কৰি তো সেইটো দেখাম। তো আপোনালোকৰ কি কৰিব, ইছ্যুজ অফ ৰিপ্লেচমেণ্ট ইপিক উইথ আউট কাৰেকশ্যন, তো মই এইটোত ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ যিটো আছে, আপোনালোকৰ ধৰক ষ্টেট, ডিষ্ট্ৰিক্ট এইবিলাক চব ছিলেক্ট থাকিব। আপোনালোকৰ নাম চাম চব ছিলেক্ট থাকিব। ছিলেক্ট থকাৰ পিছত একদম লাষ্টত যাব। গৈ পেলাই ধৰক আপোনালোকৰ কিহৰ কাৰণে আপোনালোকে কৰিব বিচাৰিছে, যে আপোনালোকৰ জ্বলি গ'ল বা আপোনালোকৰ পানীত মানে পানীত উটি গ'ল, মানে তেনেকুৱা কিবা প্ৰব্লেম হৈছে। তো মই ইয়াত 2 নম্বৰটো ছিলেক্ট কৰি ল'লোঁ। 2 নম্বৰটো ছিলেক্ট কৰাৰ লগে লগে হৈ গ'ল। তাৰপিছত ইয়াত প্লেচটো দিব, ধৰক আপোনালোকৰ প্লেচ যিটো আছে প্লেচ দিলে। তাৰপিছত আপোনালোকৰ ইয়াত ডেটটো থাকিব। তাৰপিছত ইয়াত আপোনালোকে কেপচাৰটো দিব। কেপচাৰটো দি প্ৰিভিউ কৰি আপোনালোকে চাই ল'ব, ফৰ্মটো চাই ল'ব আপোনালোকৰ ফিল আপ ঠিকেই কৰিছে নেকি। ঠিক কৰাৰ পিছত আপোনালোকৰ ফৰ্মটো যেতিয়া আপোনালোকৰ ফিল আপ হৈ যাব, হোৱাৰ পিছত আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট কৰাৰ পিছত আপোনালোকৰ এটা কেপচাৰ আহিব। এই কেপচাৰটো আপোনালোকে কি কৰিব, আপোনালোকৰ মানে যদি আপোনালোকৰ কম্পিউটাৰ কৰিছে তেতিয়াহ'লে আপোনালোকে প্ৰিণ্ট কৰি ল'ব, আৰু নহ'লে আপোনালোকৰ যদি মোবাইলত কৰিছে স্ক্ৰীনশ্বট মাৰি ৰাখি ল'ব। তাৰপিছত এই কেপচাৰটো আপোনালোকে কি কৰিব, ট্ৰেকিঙত গৈ চাব পাৰিব যে ছাবমিট হৈ গ'ল কিন্তু মানে একচেপ্ট হৈছে নাই, ৰিজেক্ট হৈছে। তো আশা কৰোঁ মোৰ ভিডিঅ'ৰ এইখিনি কেনেকৈ প্ৰচেছ কৰে বুজি পাইছে। মই যোৱাকালি 7 5 মাহ আগত মই অৰ্ডাৰ কৰিছিলোঁ, তো যোৱাকালি পাইছোঁ। তো আপোনালোকক খুলি দেখাম। একেবাৰে ফ্ৰীত মানে অৰ্ডাৰ কৰিছিলোঁ, কিন্তু চাওক এনেকুৱা কাগজ দিছে। এয়া এতিয়া মই ভোটৰ আইডিটো আপোনালোকক দেখাম। এইটো চাওক, এইটো হ'ল ভোটৰ আইডি। তো এইটো নতুন ভোটৰ আইডি, এনেকুৱা থাকে। তো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আপোনালোকক কেনেকৈ অৰ্ডাৰ কৰিব সেইটো ভিডিঅ' আপোনালোকক দি দিছোঁ, আৰু আপোনালোকৰ হাতত যেতিয়া পাব তেতিয়া এনেকৈ পাব। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এটা ছাবস্ক্ৰাইবত মই বহুত অনুপ্ৰেৰণা পাম।